নমস্কাৰ বন্ধুসকল, প্ৰকৃতিয়ে মানুহক শ্ৰেষ্ঠ জ্ঞানী আৰু শক্তিশালী প্ৰাণী হিচাপে সৃষ্টি কৰিছে। গতিকে প্ৰকৃতি ৰক্ষণাবেক্ষণৰ দায়িত্ব মানুহে ল'ব লাগে। কিন্তু গ্ল'বেল কম্পিটিশ্যনত নিজৰ শক্তি প্ৰদৰ্শন কৰিব গৈ প্ৰকৃতিক বিভিন্ন ধৰণে ইউজ কৰাৰ বাবে প্ৰকৃতিয়েও যেন 100 বছৰ মূৰে মূৰে মানুহৰ ওপৰত প্ৰতিশোধ লৈছে মহামাৰীৰ ৰূপত। বন্ধুসকল, ৰহস্যৰ বিষয়টো হ'ল 100 বছৰ মূৰে মূৰে প্ৰাণঘাতী মহামাৰীয়ে আক্ৰমণ কৰিছে বিজ্ঞান অগ্ৰগতিৰ পিছতো। অৰ্থাৎ বৈজ্ঞানিকসকলেও প্ৰকৃতিৰ এই ৰহস্য সম্পৰ্কে ভালকৈ বুজি নাপালে। দোস্তো, আজি মহামাৰী ভাইৰাছ সম্পৰ্কে চমুকৈ আলোচনা কৰিম। চ' সম্পূৰ্ণ ভিডিঅ'টো চাব প্লিজ। হেল্ল' ভিউৱাৰ্ছ, আপোনালোকে চাই আছে এন ইণ্টাৰেষ্টিং ভিডিঅ' ইউটিউব চেনেল। নম্বৰ 1, গ্ৰেট প্লেগ। 1720 চনত প্ৰকৃতিলৈ প্ৰাণঘাতী প্লেগ মহামাৰীৰ আগমন ঘটে ইউৰোপীয় দেশৰ লগতে গোটেই বিশ্বত। জ্বৰ, বমি, মূৰৰ বিষ আদি মূল লক্ষণ এই বেমাৰৰ। বেমাৰটো এন্দুৰৰ দ্বাৰা সংক্ৰমিত হয় আৰু যাৰ পজিটিভ হয় সঠিক সময়ত ট্ৰিটমেণ্ট নাপালে মৃত্যু নিশ্চিত। সেই সময়ত চিকিৎসা বিজ্ঞান ইমান উন্নত নাছিল যাৰ বাবে গোটেই বিশ্বক কঁপাই তুলিছিল আৰু 1 লাখৰো অধিক লোকৰ মৃত্যু হৈছিল। বন্ধুসকল, ভিডিঅ'টি প্লিজ লাইক কৰিব আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব প্লিজ। নম্বৰ 2, কলেৰা। ঠিক 100 বছৰ পিছত 1820 চনত পৃথিৱীলৈ মহামাৰী ৰূপত কলেৰাৰ আগমন ঘটে। থাইলেণ্ড, মালয়েছিয়া, ইণ্ডিয়া অৰ্থাৎ মুখ্যতঃ এছিয়ান কাণ্ট্ৰিত এই বেমাৰৰ প্ৰাদুৰ্ভাৱ বেছি হৈছিল কাৰণ বিশুদ্ধ খোৱা পানীৰ অভাৱ আছিল। পিছলৈ গৈ সংক্ৰমিত হৈ গোটেই বিশ্বত ভয়ংকৰ ৰূপ লৈছিল। বমিটিং, লুজ মোশ্যন, ফিভাৰ আদি মূল লক্ষণ এই বেমাৰৰ। প্ৰাণঘাতী কলেৰাই 2 লাখৰো অধিক লোকৰ মৃত্যু ঘটাইছিল। অৱশ্যে চিকিৎসা বিজ্ঞান উন্নত হোৱাত বৰ্তমান এই বেমাৰৰ প্ৰকোপ কমিছে। বৰ্তমান এই বেমাৰৰ চিকিৎসা কৰিব পৰা হৈছে। বন্ধুসকল, ভিডিঅ'টি ভাল লাগিলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। নম্বৰ 3, স্পেনিছ ফ্লু। ঠিক 100 বছৰ পিছত আকৌ প্ৰকৃতিলৈ আগমন ঘটে স্পেনিছ ফ্লু। যদিও 1918 চনত আৰম্ভ হৈছিল, আচল প্ৰকোপ 1920 চনত দেখা গৈছিল। ইটছ এ কাইণ্ড অফ ৰেছপিৰেটৰী ভাইৰাছ, H1N1 ভাইৰাছ। মেন টু মেন কুইকলি স্প্ৰেড হ'ব পাৰে যাৰ বাবে সেই সময়তো মাস্ক ব্যৱহাৰ কৰা হৈছিল সংক্ৰমণ ৰোধ কৰিবলৈ। বন্ধুসকল, জানি আচৰিত হ'ব যে প্ৰথম বিশ্বযুদ্ধত যিমান মানুহ মৰিছিল তাতকৈ দুগুণ মৰিছিল এই বেমাৰত। গা শিয়ৰি উঠা তথ্যটো হ'ল 5 কোটিৰো অধিক লোকৰ মৃত্যু হৈছিল। হেল্ল' ফ্ৰেণ্ডছ, কোনটো আটাইতকৈ বেছি ভয়ংকৰ মহামাৰী প্লিজ কমেণ্ট এটা কৰিব। নম্বৰ 4, কৰোণা ভাইৰাছ। আকৌ 100 বছৰ পিছত 2020 চনত ইউহান চিটি চাইনাৰ পৰা উৎপত্তি হৈ কোভিড-19 বিশ্বৰ প্ৰায় সকলো দেশতে আতংকৰ সৃষ্টি কৰিছে। কৰোণা ভাইৰাছে জেনেটিক পৰিৱৰ্তন কৰাৰ বাবে বৈজ্ঞানিকসকলে কঠোৰ পৰিশ্ৰম কৰিও ভেকচিন তৈয়াৰ কৰিব পৰা নাই। স্পেনিছ ফ্লুৰ দৰে ই ৰেছপিৰেটৰী ভাইৰাছ। কৰোণা ভাইৰাছৰ সংক্ৰমণ ইমান তীব্ৰ গতিত হোৱাৰ বাবে বৰ্তমানলৈ 2 মিলিয়ন আক্ৰান্ত হৈছে আৰু বিশ্বত 5 লাখৰো অধিক লোকৰ মৃত্যু হৈছে। বন্ধুসকল, 2100 বছৰ পৃথিৱীখন কেনেকুৱা হ'ব সঁচাই ভাবিলে গা শিয়ৰি উঠে। কাৰণ আৰু 1 মহামাৰীৰ আগমন ঘটিব সেইটো নিশ্চিত। কাৰণ অলৰেডি বহুতো ৰাইটাৰে প্ৰিডিকশ্যন দিছে। ইয়াৰ উপৰি হিষ্ট্ৰী ফলোছ এ পেটাৰ্ণ এভৰি 100 ইয়াৰ্ছ। হেল্ল' ভিউৱাৰ্ছ, ভিডিঅ'ৰ উদ্দেশ্য আপোনাক ভয় দেখুওৱা নহয়, জাষ্ট শ্বেয়াৰিং নলেজ। আপোনালোকে ভয় খাব নালাগে। স্বাস্থ্য বিভাগে জাৰি কৰা নীতি নিয়ম আৰু চৰকাৰে ঘোষণা কৰা লকডাউন মানি দেশখনৰ লগতে বিশ্বক কৰোণা ভাইৰাছৰ পৰা মুক্ত কৰিবই লাগিব। বন্ধুসকল, যদি ভিডিঅ'টি আপোনাৰ ভাল লাগিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব। সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।